ଦୀର୍ଘଦିନର ପ୍ରତୀକ୍ଷାର ଅନ୍ତ ଘଟିଛି ବିଭିନ୍ନ କଳ୍ପନା ଜଳ୍ପନାର ଅନ୍ତ ଘଟିଛି ଆଜି মহ মাপ্ৰভু শ্ৰী ৰামচন্দ্ৰ জন্মভূমিৰে আজি শিলানা হৈ যায় এই শিলানসক নি বিভিন্ন মহলা দেখিবি ৰামেমী ভিতৰত ভক্তেৰে আমি অঁ সৰ্ণপুৰ জিলাৰ ৰক্তভণ্ডাৰ এঠাই গোটেই নিৰা ভাৱেৰে এই পৰ্ব পৰ্ৰে সেই সামিল হৈ যোন মন্দিৰ শিলানস অৱসৰ ৰক্তদান শিবিৰ কৰি বিভিন্ন লোকৰ জীৱন বঞ্চাইপাই এঠাৰে কিছু ভক্ত অতি সিধাচখ আমি আলোচনা কৰিব বিভিন্ন সংগঠন পক্ষি এই আলোচনা কৰি আয়োজন কৰি ভক্ত চিধাচল ত আলোচনা কৰিবসা অঁ ক' কয় আজি ৰাম মন্দিৰ প্ৰতিষ্ঠা শিলন্যাস হৈ আপোনাৰ কেতিয়া উৎসাহিত আমি বহুত উৎসাহিত হ'ব আজি দীৰ্ঘদিনৰ মানে যেন গোটেই প্ৰতীক্ষা থাকে তাৰ অন্ত ঘটিছে আৰু গোটেই কলংকিত অধ্যায় অধ্যায়ৰ মানে শেষ হৈছে আমি মানে বহুত খুচি যে প্ৰভু শ্ৰী ৰামচন্দ্ৰ মন্দিৰ হ'ব আমি বহুত উৎসাহিত আমি বহুত মানে মানে এই জীৱনটা আমাৰ সাৰ্থক হৈ গ'ল আজি যা কৈছিলে জীৱন সাৰ্থক হৈ গ'ল আজি মানৱ প্ৰধানমন্ত্ৰী দ্বাৰা শিলান্যাস হৈ এই ভক্ত ক' কয়ে আজি আপোনাৰ ৰাম মন্দিৰৰ শি কেতিয়া উৎসাহিত ক'ব জয় শ্ৰীৰাম সমস্ত ৰামপ্ৰেমী বন্ধু সোণপুৰ নগৰবাসী তৰফৰু হাৰ্দিক অভিনন্দন দীৰ্ঘ পাঁচশ বৰ্ষৰ প্ৰতীক্ষাৰ আজি অন্ত ঘটিছে আমি কোভিড নিিয়মু কড়া কড় হিচাপে মানিকি সামাজিক দূৰতা ৰক্ষা কৰি আজি সমূহ দীপদান উৎসৱ কৰাহেছে ৰক্তদান উৎসৱ কৰাহে যেতিকি বয়ানবে মচহাৰ যি কাৰসেৱক ভাই মানে সোণপুৰ জিলাৰো যাই সম্বৰ্ধনা কৰা যায়ছে আজি সামাজিক দূৰতা ৰক্ষা কৰি ৰাম জন্মভূমি পালন উদ্দেশ্যে আজি বহুত উৎসাহিত সোণপুৰ জিলা বাচী উৎসৱ মুখৰিত निश्चित भाव में समस्ते उत्साहित उत्सव को दीर्घ पांचश वर्ष संग्राम रही अंत आज जो न्यायालय जेन जन दे जेन देर राय से राय की मानिक आज आदरणीय प्रधानमंत्री मोदी जी आई उद्घाटन तेज ভূমিপূজন কাৰ্যক্ৰমেৰে নিজে সংশ্লিষ্ট হৈ কৰিম কৰুচোন আমি তো সেই জাগে নিজে প্ৰত্যক্ষ ভাৱেৰে তাৰমানে ভাগিদাৰ হৈ নাই পাৰোঁ আৰু সেই লাগি আমি আজি সোণপুৰ নগৰ বাচী সোণপুৰ জিলাবাসীৰ সবু সংগঠন তাৰমানে বজৰংগী অৰ্গানাইজেচন আৰু বিশ্ব হিন্দু পৰিষদ আৰ এছ সমস্ত সংগঠন য়ুথ প্ৰতী ক্লব ইচিকি চেনৰ সংগঠনৰ ভাই মানে আচিকি আমি আজি ৰক্তদান কৰু ৰক্তদানে ইচ্ছা আমি কোভিড নাইণ্টিনৰ এই যেন মুকাবিলা আছে আমি সেই ৰক্তদান কৰি কিছু লোকৰ জীৱন বঞ্চাবাৰ প্ৰয়াস কৰোঁ যা কৌ বিভিন্ন সংগঠন মিশিক গোটে আয়োজন করেছেন নিয়ারা আয়োজন করেছেন রাম মন্দির দীপদান করছেন এবং রক্তভণ্ডারে রক্তদান করছেন বিভিন্ন স্বেচ্ছাসেবী মানে রামভক্ত মানে এবং এই শিলানু সে সফল করছেন সোনপুর জেলা রক্তভণ্ডারু সত্যব্রত প্রধান অর্ঘ